জড়িত থকা প্রথমে স্যারক মই ধন্যবাদ দিও যে তেখেত নিজৰ ইমান হেভি শিডিউল লৈ পেলাই নিজে শুভেচ্ছা বাণী দিবৰ বাবে আগবাঢ়ি আহিছে মই প্ৰথমে তেখেতক মই এখন ফুলাংগ ক্ষেত্ৰত উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে কি কি আগত লব বিচাৰিছে আৰু ভৱিষ্যত যো সারনে যো মেহনত কিয়া হে পুৰা দেশ মে মেহনত কিয়া মে লিয়ে যো ফাইট কিয়া মে জৰুৰ মে মেৰা মে অলিম্পিক মে জৰুৰ মে গোল লেকে মেডেল লেকে মে আপনা দেশ কা নাম ৰোশন কৰোগে লৈ আছে বহু ধৰণৰ আসনে হাতত লোৱা হ'ব আৰু ইয়াৰ ওপৰত ইতিমধ্যে एशियन गेम्स के टाइम में जो भी कंट्रोवर्सी हुआ उसके बाद मेरे लिए और सबने सपोर्ट किया पूरा मेरे लिए एक बड़ा चैलेंज हो गया उसको पूरा करने के लिए पूरा मेरा मेंटली बहुत ज्यादा स्ट्रांग हो गया